So dear friends, duta solok jukto, ezu roikhik homikaran hamadhan korar bijiya poddhotir eitu hoise mo ditiyo to video. Itimede ma prothom to videot protisthapon poddhotire kidore duta solok jukto ezu roikhik homikaran hamadhan koribo pari he bikhoye alochona korisu. Aji ami alochona korim duta solok jukto roikhik homikaran ezurok ami oponoyon poddhotire kidore hamadhan koribo paru. Purbor dore ami eta udaharon lom. উদাহরণ হয়তে আমি বুঝিবলৈ চেষ্টা করিম ধরা তোমালোকক এজোৰ ৰৈখিক সমীকৰণ দিয়া আছে প্ৰথমটো সমীকৰণ আছে 3x + 4y = 10 তাক আমি এক নম্বৰ সমীকৰণ নামাকৰণ কৰিলোঁ আৰু দ্বিতীয়টো সমীকৰণ আছে 2x - 2y = 2 ইয়াক আমি দুই নম্বৰ সমীকৰণ নামাকৰণ কৰিলোঁ এতিয়া যিদৰে আমি প্ৰতিস্থাপন পদ্ধতিত আমি যিদৰে স্টেপ বাই স্টেপ আমি কেনেকৈ তিনিটা স্টেপত ইয়াক সমাধান কৰিব পাৰি সেই কথাটো আলোচনা কৰিছিলোঁ ঠিক সেইদৰে এইটো অপনয়ন পদ্ধতিটো আমি ঠিক হবহু আগৰ দৰে আমি স্টেপ বাই স্টেপ কিদৰে ইয়াক সমাধান কৰিব পাৰি এই বিষয়ে আলোচনা কৰিম সোৱা প্ৰথমতে প্ৰথম স্টেপতে আমি কি কৰিব লাগে যে যিকোনো এটা চলকৰ এক্স বা ওয়াই এক্স হ'ব পাৰে ওয়াই হ'ব পাৰে যিকোনো এটা চলকৰ সহগবোৰৰ সাংখ্যিকভাৱে সমান কৰিবলৈ উভয় সমীকৰণক উপযুক্ত অশূন্য সংখ্যাৰে পূৰণ কৰা অৰ্থাৎ চোৱা ইয়াত প্ৰথমটো সমীকৰণত তোমালোকে চোৱা এক্সৰ সহগ কিমান আছে 3 আছে আৰু দ্বিতীয়টো সমীকৰণ এক্সৰ সহগ আছে 2 যদি আমি এক্সৰ সহগটো একে কৰিবলগীয়া হয় দুইটা সমীকৰণত তেতিয়া 2 3 লখাগো কিমান 6 সো আমি 6 কৰিব লাগিব 6 6 যদি কৰিবলগীয়া হয় তেতিয়া প্ৰথমটো সমীকৰণক আমি কিহেৰে পূৰণ কৰিব লাগিব 2 ৰে আৰু দ্বিতীয়টো সমীকৰণক 3 ৰে পূৰণ কৰিব লাগিব বা আমি x-ৰ নকৰি y-ৰ কৰিব পাৰো ধৰা y-ৰ সহগ কেটা সমান কৰিব বিচাৰো তেতিয়া প্ৰথমটো সমীকৰণত y-ৰ সহগ কিমান আছে 4 প্লাছ মাইনাছটো চাব নালাগে অকল সাংখ্যিক মানটো তুমি চোৱা প্লাছ মাইনাছটো নেচাওঁ 4 আছে দ্বিতীয়টোত কিমান আছে 2 আছে সো দুইটাতে 4 আৰু 2 লখাগো কিমান হ'ল 4 সো তেতিয়ালে 4 কৰিবলগীয়া হ'লে প্ৰথমটো সমীকৰণক আমি একেৰে পূৰণ কৰিব লাগিব দ্বিতীয়টোক 2 ৰে পূৰণ কৰো সেই কথাখিনি প্ৰথম ষ্টেপটোত কৈছে আৰু সেইখিনি আমি কৰি ল'ম এতিয়া চোৱা সেইখিনি কৰিলে কেনেকুৱা হ'ব সো প্ৰথমটো সমীকৰণ আমি y-টোক ক্ষেত্ৰতে চাইছোঁ প্ৰথমটো সমীকৰণ আমি কিহেৰে পূৰণ কৰিছোঁ একেৰে পূৰণ কৰিছোঁ একেৰে পূৰণ কৰিলে গুটিকেইটাকে পূৰণ কৰিব লাগিব বাওঁফালৰ বাওঁফালৰখিনিক আৰু সোঁফালৰখিনিক বাওঁফালে থকা পদ গুটিকেইটাক পূৰণ কৰিব লাগিব সোঁফালে থকা পদ গুটিকেইটাক পূৰণ কৰিব লাগিব চ' পূৰণ কৰিলে কি হ'ব 3x + 4y = 10 হৈ থাকিব কাৰণ একেৰে পূৰণ কৰিছোঁ দ্বিতীয়টো সমীকৰণক আমি কিহেৰে পূৰণ কৰিছোঁ 2ৰে চ' 2ৰে পূৰণ কৰিলে কিমান হ'ব 2 × 2x দেট ইজ ইকুৱেল টু কিমান হ'ব 4x আৰু 2 × - 2y দেট ইজ ইকুৱেল টু কিমান হ'ব -4y আৰু ইকুৱেল টু 2 × 2 সপক্ষটোত 2 আছে তাক যদি 2ৰে পূৰণ কৰা 2 × 2 কিমান হ'ল 4 ইয়াক নামাকৰণ কৰিলোঁ আমি 4 নম্বৰ আগৰটোক 3 নম্বৰ চ' আমি দুটা নতুন সমীকৰণ আমি পালোঁ 3 আৰু 4 এতিয়া ষ্টেপ টুত কি কৈছে আমি সেইটো চাওঁ ষ্টেপ টুত কৈছে যে ধাপ ওৱানত অৰ্থাৎ ষ্টেপ ওৱানত পোৱা সমীকৰণদ্বয়ৰ এটাক আনটোৰ পৰা বিয়োগ বা যোগ কৰা যাতে এটা চলক অপনয়ন হয় আৰু চলকটোৰ মান উলিওৱা অৰ্থাৎ কি কৈছে আমি যে একে কৰিলোঁ একে কৰাৰ উদ্দেশ্যটো কি হৈছে আমি হয় যোগ কৰিম নতুবা বিয়োগ কৰি এই চলকটো আমি কি কৰিম নাইকিয়া কৰিম আমি যোগ কৰি বা বিয়োগ কৰি এই এটা চলক আমি যিকোনো এটা চলক এক্স বা ৱাই নাইকিয়া কৰিম এই ক্ষেত্ৰত আমি কি নাইকিয়া কৰিবলৈ গৈ আছোঁ ৱাই নাইকিয়া কৰিবলৈ গৈ আছোঁ আৰু আমি ইয়াত যোগ কৰিম নে বিয়োগ কৰিম কেনেকৈ গম পাওঁ কাৰণ চোৱা যোগ যদি কৰা তেতিয়া ইয়াত প্লাছ 4y আছে আৰু এইটোত আছে 4 নম্বৰ সমীকৰণত -4y চ' দুইটা কি হ'ব কেনচেল আউট হ'ব চ' আমি কি কৰিম ইয়াত যোগ কৰিম 3 আৰু 4 কৰিলে কি পাম কৰিলে আমি কি পালোঁ চোৱা 3x আৰু 4x যদি যোগ কৰা তেতিয়াহ'লে 7x পাবা আৰু ইয়াত প্লাছ 4y -4y কাটা গ'ল মই কৈছোঁ অলৰেডি আৰু ইকুৱেল টু সোঁফালে ইয়াত 3 নম্বৰ সমীকৰণ আছে 10 আৰু 4 নম্বৰ সমীকৰণ সোঁফালে আছে 4 য'ত দুইটা যদি যোগ কৰা তুমি কি পালা 14 অৰ্থাৎ আমি এটা নতুন সমীকৰণ এটা পালোঁ যোগ কৰি সেই সমীকৰণটো কি 7x = 14 ইয়াত কি আছে অকল চলক এটা আছে এক্স আছে ৱাই চলকটো কিন্তু নাইকিয়া হ'ল অৰ্থাৎ অপনয়ন হ'ল এই যে আমি অপনয়ন কৰিলোঁ এইটো নাইকিয়া কৰিলোঁ এইটো কাৰণে আমাক এই পদ্ধতিটোত নামকৰণ কৰা হৈছে অপনয়ন পদ্ধতি অৰ্থাৎ এটা চলক যিকোনো এটা চলক এক্স বা ৱাই তুমি কি কৰিব লাগিব অপনয়ন কৰিব লাগিব নাইকিয়া কৰিব লাগিব এতিয়া ইয়াৰ পৰা আমাৰ যিহেতু এইটো এটা চলক বিশিষ্ট সমীকৰণ হৈ গ'ল 7x = 14 ইয়াৰ পৰা আমি এক্সৰ মানটো উলিয়াব পাৰিম
সো এক্সর মানটো উলিয়ালে আমি কি পাম টু পাম এটা চোৱা এটা থাপ থ্ৰীত কি কৈছে থাপ থ্ৰীত কৈছে যে থাপ টুৰ পৰা পোৱা চলকটোৰ মান প্ৰদত্ত যিকোনো এটা সমীকৰণত সুবিধা অনুযায়ী বহুৱাই আনটো চলকৰ মান পোৱা যাব অৰ্থাৎ আমি ইয়াত এক্স ইকুৱেল টু টু এইটো আমি এক নম্বৰ বা দুই নম্বৰ যিকোনো এটা সমীকৰণত বহুৱালে আমি কি হ'ব ৱাইৰ মানটো পাম আমি কেনেকৈ কৰিম চোৱা এক্স ইকুৱেল টু টু ক'ত বহুৱাম এক নম্বৰ সমীকৰণত বহুৱাই দিছোঁ এক নম্বৰ সমীকৰণত বহুৱালে কি হ'ব থ্ৰী ইণ্টু ইয়াত এক্সৰ ঠাইত কি হ'ব টু থ্ৰী ইণ্টু টু প্লাছ ফ'ৰ ৱাই ইকুৱেল টু টেন থ্ৰী ইণ্টু টু প্লাছ ফ'ৰ ৱাই ইকুৱেল টু টেন এতিয়া তেতিয়াহ'লে কি হ'ল থ্ৰী ইণ্টু টু ছিক্স ছিক্স প্লাছ ফ'ৰ ৱাই ইকুৱেল টু কিমান হ'ল টেন ছিক্সটোক যদি সোঁফালে লৈ যোৱা ফ'ৰ ৱাই ইকুৱেল টু কিমান হ'ল টেন মাইনাছ ছিক্স চ' ফ'ৰ ৱাই ইকুৱেল টু কিমান হৈ গ'ল ফ'ৰ চ' ৱাই ইকুৱেল টু কিমান ওৱান অৰ্থাৎ আমি কি পালোঁ এক্স ইকুৱেল টু টু আৰু ৱাই ইকুৱেল টু ওৱান অৰ্থাৎ আমাৰ এই সমীকৰণযোৰৰ সমাধান কিমান পালোঁ এক্স ইকুৱেল টু টু আৰু ৱাই ইকুৱেল টু ওৱান এটা কথা তোমালোকে মন কৰিবা ইয়াত মই তিনি নম্বৰ যিটো সমীকৰণ পাইছোঁ সেইটো সমীকৰণ চোৱা এক নম্বৰ সমীকৰণকে মই একেৰে পূৰণ কৰি পাইছোঁ আচলতে তিনি নম্বৰ আৰু এক নম্বৰ সমীকৰণটো একেটাই সমীকৰণ চোৱা এতিয়া তোমালোকে যেতিয়া অংকটো কৰিবা তেতিয়া এই ষ্টেপটো তোমালোকে নকৰিলেও হয় তোমালোকে ডাইৰেক্ট দুই নম্বৰ সমীকৰণটোক দুইৰে পূৰণ কৰি ইয়াক নামাকৰণ কৰিব পাৰা এই চাৰি যিটো নামাকৰণ কৰিছোঁ এইটো তিনি কৰিব পাৰা তেতিয়া তিনি আৰু তোমালোকে কোনটো এই একটো তোমালোকে যোগ কৰিব লাগিব তাৰমানে এইটো সমীকৰণ লৈ লৈ এইটোৰ লগত যোগ কৰা একেটাই কথা কৰিলে অংকটো একেটাই উত্তৰ পাবা এতিয়া আমি এটা আন এটা উদাহৰণ লওঁ আন এটা উদাহৰণেৰে বুজিব চেষ্টা কৰোঁ ধৰা তোমালোকক এটা এযোৰ সমীকৰণ দিয়া আছে প্ৰথমটো সমীকৰণ কি দিয়া আছে এক্স বাই টু প্লাছ ৱাই বাই থ্ৰী ইকুৱেল টু মাইনাছ ওৱান তাক আমি এক নম্বৰ সমীকৰণ নামাকৰণ কৰিলোঁ আৰু দুই নম্বৰতে দিয়া আছে এক্স প্লাছ টু ৱাই ৱাই ডিভাইডেড বাই থ্ৰী ইকুৱেল টু থ্ৰী এইটোক আমি দুই নম্বৰ সমীকৰণ নামাকৰণ কৰিলোঁ চ' প্ৰথমটো ষ্টেপ মতে কি কৰিব লাগে এক্স বা ৱাইৰ সহগবোৰৰ সাংখ্যিকভাৱে সমান কৰিবৰ বাবে আমি যিকোনো অশূন্য সংখ্যাৰে এটা পূৰণ কৰিব লাগে চ' আমি প্ৰথমটো সমীকৰণক কিহেৰে পূৰণ কৰিলোঁ ধৰা ছয়ৰে পূৰণ কৰিলোঁ ছয়ৰে পূৰণ কৰিলে কি হ'ব ছিক্সেৰে যদি পূৰণ কৰোঁ চোৱা ছিক্স ইয়াত ছিক্স যদি হয় তেতিয়াহ'লে টু দুইৰে ছয় কাটা যাব থ্ৰী থাকিব চ' থ্ৰী এক্স প্ৰথমটো থ্ৰী এক্স হ'ব আৰু ইয়াত কি হৈ যাব তিনিৰে ছয় দুইবাৰ যাব চ' টুৱাই যোৱাই চ' থ্ৰী এক্স প্লাছ টুৱাই যোৱাই আৰু মাইনাছ ওৱানক ছয়ৰে পূৰণ কৰিলে মাইনাছ ছিক্স চ' ইকুৱেশ্যন নম্বৰ এইটো থ্ৰী দিলোঁ দুই নম্বৰ সমীকৰণটোক মই যদি তিনিৰে পূৰণ কৰোঁ তেতিয়াহ'লে থ্ৰী এক্স ইয়াত কি পাম থ্ৰী এক্স আৰু ইয়াত তিনিৰে তিনি কাটা যাব চ' ইয়াত কি থাকিব টুৱাই যোৱাই ইকুৱেল টু নাইন চাৰ তিনি পূৰণ তিনি নাইন ইয়াক চাৰি নম্বৰ আমি সমীকৰণ নামাকৰণ কৰিলোঁ এতিয়া দুই নম্বৰ ষ্টেপত কি কৈছে দুই নম্বৰ ষ্টেপত কৈছে যে ধাপ ওৱানত পোৱা সমীকৰণ দ্বয়ক এটাক আনটোৰ পৰা বিয়োগ বা যোগ কৰা যাতে এটা চলক কি হয় অপনয়ন হয় এটা চলক নাইকিয়া কৰিবৰ কাৰণে আমি কি কৰিব লাগিব যোগ বা বিয়োগ কৰিব লাগিব বিয়োগ কৰোঁ চ' বিয়োগ কৰিলে আমি কি পাম চোৱা বিয়োগ কৰিলে আমি পাম এনেকুৱা হ'ব চ' থ্ৰাইজ এক্সৰ পৰা থ্ৰাইজ এক্স গ'ল ই শূন্য হৈ গ'ল আৰু টুৱাই যোৱাৰ পৰা টুৱাই যোৱাই বিয়োগ কৰিলে ই শূন্য হৈ গ'ল মাইনাছ ছিক্সৰ পৰা নাইন যদি বিয়োগ কৰা তাৰমানে মাইনাছ ছিক্স মাইনাছ নাইন ডেট ইজ মাইনাছ ফিফটিন চ' জিৰ' ইকুৱেল টু কিমান পাই গ'লোঁ মাইনাছ ফিফটিন এতিয়া আগতে মই প্ৰতিস্থাপন পদ্ধতিটো এই কথাটো মই কৈছিলোঁ কেতিয়াবা আমি এনে কৰোঁতে যোগ বা বিয়োগ কৰোঁতে ষ্টেপটো কৰোঁতে কোনো চলক নোহোৱা উক্তি এটা পাব পাৰোঁ ইয়াত আমাৰ যিটো উক্তি পালোঁ আমি জিৰ' ইকুৱেল মাইনাছ ফিফটিন এইটোত চলক নাই এনেকুৱা এটা উক্তি পাব পাৰোঁ এইটো অস্বাভাৱিক কথা নহয় ইয়াত ভয় খাবলগীয়া একো নাই এনেকুৱা উক্তি তোমালোকে পাব পাৰা তেনে ক্ষেত্ৰত যদি উক্তিটো সত্য তেন্তে কি হ'ব ৰৈখিক সমীকৰণযোৰৰ অসীম সংখ্যক সমাধান থাকিব যদি সত্য হয় কিন্তু যদি অসত্য হয় তেতিয়াহ'লে কোনো সমাধান নাথাকে এতিয়া তোমালোকে চোৱা এটা এপছাইড কথা পাই গ'লে জিৰ' ইকুৱেল টু মাইনাছ ফিফটিন এইটো এটা অসত্য কথা চ' এনেকুৱা কথা এটা পালোঁ যিটো সত্য নহয় যদি সত্য নহয় তেতিয়াহ'লে কি হ'ব এই সমীকৰণযোৰৰ কোনো সমাধান নাথাকে অৰ্থাৎ আমি কি লিখিম যিটো এটা অসত্য উক্তি অৰ্থাৎ প্ৰদত্ত সমীকৰণযোৰৰ কোনো সমাধান নাই এতিয়া আমি আন এটা উদাহৰণ লওঁ দুটা অংকৰ সংখ্যা এটাৰ অংক দুটাৰ সমষ্টি নাইন দুটা অংকৰ সংখ্যা বুলি কোৱাৰ লগে লগে তোমালোকৰ মনত নিশ্চিতভাৱে আহিব লাগিব এতিয়া দুটা অংকৰ সংখ্যা কেনেকুৱা বাৰ তেৰ চৈধ্য নাইণ্টি নাইনলৈকে তুমি ভাবা কেনেকুৱা সংখ্যাবিলাক ছিক্সটি ছেভেন ছিক্সটি এইট তেনেকুৱা অংক দুটাৰ সমষ্টি ন বুলি কৈছে তাৰমানে অংক দুটাৰ সমষ্টি নাইন যেনেকৈ ছিক্সটি এইট যদি তুমি ভাবা ছিক্স আৰু এইটৰ যোগফল ফৰ্টিন ঠিক তেনে তোমাক এনেকুৱা দুটা সংখ্যাৰ কথা কৈছে এনেকুৱা এটা সংখ্যাৰ কথা কৈছে যাৰ অংক দুটাৰ সমষ্টি নাইন হয় ঠিক আছে আকৌ এই সংখ্যাটোৰ ন গুণ ল'লে সংখ্যাটোৰ ন গুণ তাৰমানে সংখ্যাটোক নৰে যদি পূৰণ কৰা যেনেকৈ ছিক্সটি এইটক নাইনেৰে পূৰণ কৰা নৰে পূৰণ কৰা ন গুণ ল'লে সংখ্যাটোৰ অংক দুটাক
অংক দুটা সাল সলনি কৰি পোৱা, তাৰমানে 68ৰ অংক দুটা যদি সাল সলনি কৰি পোৱা তেতিয়া কি পাবা 86, তেনেকুৱা কথা 68ক 86 সাল সলনি কৰি পোৱা সংখ্যাটোৰ দুগুণৰ সমান হয়। এতিয়া প্ৰশ্নটো হৈছে সংখ্যাটো উলিওৱা। এনেকুৱা প্ৰশ্ন কৰিবৰ কাৰণে আমিনো কেনেকুৱা কথাবিলাক জানিব লাগে, ইয়াৰ অন্তৰ্নিহিত ধাৰণাটো কি আচলতে। ইয়াত কথাটো হৈছে যিকোনো দুটা অংক বিশিষ্ট সংখ্যা, মই যেনেকৈ 68 ক'লোঁ তোমালোকক, যিকোনো তুমি সংখ্যা ভাবা, অংক বিশিষ্ট সংখ্যা এক্স ৱাই, তাক নাম দিলোঁ এক্স ৱাই, এক্স ৱাই মানে ধৰা 6, এক্স মানে 6, ৱাই মানে 8, 68, তেনেকুৱা কথা এক্স ৱাই। তেনেকুৱা সংখ্যাবিলাকক আচলতে কি 10x + y আকাৰত লিখিব পাৰি। তাৰমানে কেনেকুৱা, উদাহৰণ ল'লে বুজি পাবা, 23। চ' 23 মানে আমি কি কৰিব পাৰোঁ, 23 দুইটো ক'ত আছে, দহকৰ ঘৰৰ, তিনিটো কি এককৰ ঘৰৰ, দহকৰ ঘৰৰ অংকটোক কিহেৰে পূৰণ কৰা, তুমি দহেৰে পূৰণ কৰা, আৰু এককৰ ঘৰৰ অংকটোক একেৰে পূৰণ কৰা, দহকৰ ঘৰৰ অংকক দহেৰে, যেনে শতকৰ ঘৰৰ হ'লে এশৰে কৰিব লাগিব, ঠিক তেনে দহকৰ ঘৰৰ অংক কিহেৰে কৰিবা দহেৰে। চ' কি হ'ব, এইটো 10×2+3 হয়নে, চোৱা 10×2 কিমান 20, 20+3 23 মিলি গ'ল। ঠিক তেনে 49 মানে আমি কি লিখিব পাৰোঁ, 10×4+9, মই যেনেকৈ 68 কৈছিলোঁ তেতিয়া কিমান লিখিলোঁ হয়, 10×6+8, যদি তেতিয়াহ'লে এক্স ৱাই হয়, এক্স ৱাই তাৰমানে এক্সটো কি দহকৰ ঘৰত, 10×x+ কি লিখিম ৱাই। চ' আমি ধৰি লওঁ অংক দুটা, আমি যিটো দুটা অংক বিশিষ্ট সংখ্যা দিছে তাত দহকৰ ঘৰৰ অংকটো আমি কি বুলি ধৰি লওঁ এক্স, আৰু এককৰ ঘৰৰ অংকটো কি বুলি ধৰি লওঁ ৱাই। চ' তেতিয়াহ'লে সংখ্যাটো কি হ'ব, 10x+y, সংখ্যাটো পালোঁ, ঠিকে আছে সংখ্যাটো পালোঁ। এতিয়া প্ৰশ্নটোত আৰু এটা কথা কৈছে নহয়, মই পঢ়ি দিওঁতে তোমালোকক কৈছিলোঁ যে অংকটোৰ সংখ্যাটোৰ 9 গুণ ল'লে সংখ্যাটোৰ অংক দুটাক সাল সলনি কৰি পোৱা সংখ্যাটো, সংখ্যাটোৰ অংক দুটাক সাল সলনি কৰা, সাল সলনি কৰিলে কি পাম, তাৰমানে যেনেকৈ 23 তাক যদি সাল সলনি কৰোঁ কি পাম আমি 32, তেতিয়া কি হৈ যাব, 10×, কি হ'ব অৰ্থাৎ দহকৰ ঘৰত 3 আহি গ'ল, 10×3+2, আগতে 10×2+3 আছিল, ওলটি গ'ল, চ' 10×3+2 তেতিয়া 32 পাম, 49ক ওলটাই দিলে 94, চ' 10×9+4, আগতে আমাৰ কি আছিলে এক্স ৱাই আছিলে, এইবাৰ আমি কি কৰিলোঁ ৱাই এক্স, চ' ৱাই এক্স হোৱাৰ লগে লগে 10×y+x, চ' সংখ্যাটো কি হৈ গ'ল 10×y+x, অৰ্থাৎ অংক দুটা সাল সলনি কৰি পোৱা সংখ্যাটো কিমান হ'ল 10y+x। চ' সংখ্যাটো পালোঁ, অৰিজিনেল সংখ্যাটো 10x+y, সাল সলনি কৰি পোৱা সংখ্যাটো 10y+x। প্ৰথম চৰ্তটো কি দিছে এতিয়া, প্ৰথম চৰ্তটো কৈছে যে অংক দুটাৰ সমষ্টি 9, অংক দুটা কি কি এক্স আৰু ৱাই, চ' অংক দুটাৰ সমষ্টি কিমান x+y = 9, তাক মই কি দিম নামাকৰণ কৰিলোঁ 1নম্বৰ সমীকৰণ। 2নম্বৰতে দ্বিতীয় চৰ্তমতে কি কৈছে, সংখ্যাটোৰ 9 গুণ, সংখ্যাটো মানে কোনটো 10x+y, তাৰ 9 গুণ, চ' তাৰ 9 গুণ লোৱা 9×10x+y, সি কাৰ সমান, সংখ্যাটোৰ 9 গুণ ল'লে সংখ্যাটোৰ অংক দুটাক সাল সলনি কৰি পোৱা, অংক দুটাক সাল সলনি কৰি কি পাইছিলোঁ 10y+x, সেই সংখ্যাটোৰ কি হ'ব দুগুণৰ সমান, তাক 2ৰে পূৰণ কৰা তাৰ লগত সমান হ'ব। এইটো এটা উক্তি, ইয়াত দুটা উক্তি আছে, সংখ্যাটোৰ 9 গুণ, ই এটা উক্তি, সংখ্যাটোৰ 9 গুণ 9×10x+y, সাল সলনি কৰি পোৱা সংখ্যাটোৰ 2 গুণ, সি এটা দ্বিতীয় উক্তি, সংখ্যাটোৰ সাল সলনি কৰি 10y+x = 2, কি কৈছে সমান, অৰ্থাৎ ই কি গ'ল সমান হৈ গ'ল, এই দুটা উক্তি সমান। চ' সমান হ'লে এটা আমিয়ে কি পালোঁ, এটা সমীকৰণ পালোঁ। ইয়াক যদি সৰল কৰা তেতিয়াহ'লে কি পাম, 9×10x (90x+9y) = 2×10y (20y+2x), চ' তাক যদি আকৌ সৰল কৰা তেতিয়াহ'লে কি হ'ব 88x - 11y = 0, তাৰমানে এইফালে বাওঁফালে গোটেইখিনি লৈ আহিলে। চ' তাক যদি আৰু সৰল কৰা 8ৰে হৰণ কৰা তেতিয়া, চৰি 11ৰে হৰণ কৰা তেতিয়া কি পাম, 8x + 8x - y = 0, এতিয়া দুটা সমীকৰণ পাৰোঁ 1নম্বৰ আৰু 2নম্বৰ। ইয়াত তোমালোকে লক্ষ্য কৰিলে দেখিবা ইয়াত ৱাইৰ আগত কিমান আছে সহক 1 আছে, ইয়াতো ৱাইৰ আগত সহক কিমান আছে 1, চ' দুইটা যোগ যদি কৰি দিওঁ আমি তেতিয়াহ'লে কি পাই যাম, x + 8x - 9x, আৰু প্লাছ ৱাই মাইনাছ ৱাই কাটা যাব, চ' অপনয়ন হৈ গ'ল, অপনয়ন পদ্ধতিটো কৰিব দিছে, চ' অপনয়ন কৰিলোঁ আমি, কি অপনয়ন কৰিলোঁ ইয়াত ৱাইটো অপনয়ন কৰিলোঁ, চ' 9x = 9 পালোঁ, চ' তেতিয়াহ'লে x = কিমান হৈ গ'ল 1 হৈ গ'ল। এতিয়া এক্সৰ মানটো তোমালোকে 1নম্বৰ সমীকৰণ হওক 2নম্বৰ সমীকৰণ হওক যিকোনো এটাত তোমালোকে বহুৱাই দিয়া, বহুৱাই দিয়া x = 1, 1নম্বৰ সমীকৰণত বহুৱাই পেলাই আমি কি পালোঁ 1+y = 9, চ' y = কিমান হৈ গ'ল 8, চ' ৱাই যদি 8 আৰু এক্স যদি 1, তাৰমানে 1 আৰু 8, চ' সংখ্যাটো কিমান হ'ল 18, অৰ্থাৎ কেনেকৈ দহকৰ ঘৰৰ অংকটো 1,
সো দহকৰ ঘৰৰ অংকটো দহেৰে পূৰণ কৰিলোঁ যোগ এককৰ ঘৰৰ অংকটো চ' সংখ্যাটো ওঠৰ চ' থেংক ইউ আমি ইয়াৰ পিছত দুটা চলকযুক্ত ৰৈখিক সমীকৰণ সমাধানৰ আন এটা পদ্ধতিৰ বিষয়ে আলোচনা কৰিম সেইটো হৈছে পৰ্যবেক্ষণ পদ্ধতি মোৰ ইয়াৰ পিছৰ ভিডিঅ'টো তেওঁ দিয়াৰ পিছতে এইটো বৰাবৰ